নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক কিছু কিছুমান ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। স্বাস্থ্য বিভাগৰ শেহতীয়াকৈ যিখন নটিচৰ স্ক্ৰীনশ্বট পোৱা গৈছে সেইখনত উল্লেখ আছে যে 22 জানুৱাৰী 2023 তাৰিখে Grade-4 পদবিলাকৰ পৰীক্ষা অনুষ্ঠিত হ'ব। এতিয়া সকলোৰে প্ৰশ্ন হৈছে Grade-3 নন টেকনিকেল পদখিনিৰ পৰীক্ষা কেতিয়া হ'ব, সেই একেটা দিনতে হ'ব নে 7 দিন আগত হ'ব নে 7 দিন পাছত হ'ব। তো সেই বিষয়ে আমি এই ভিডিঅ'টোত আলোচনা কৰিম, লগতে আপোনালোকে আপোনালোকৰ মতামত কমেণ্ট কৰি জনাব পাৰে। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো প্ৰথমতে শেহতীয়াকৈ ডাইৰেক্টৰেট অফ মেডিকেল এডুকেশ্যন আছামৰ ফালৰ পৰা 1902 পদ মুকলি কৰি দিলে। তাৰোপৰি 3খন কলেজৰ পৰা 1902 ভেকেঞ্চি মুকলি কৰি দিয়াৰ উপৰিও আৰু 1খন মেডিকেল কলেজৰ পৰা কেইটামান পদ মুকলি কৰি দিছে, আৰু তেনেকৈ মুঠ প্ৰায় 2019 হৈছেগৈ। আৰু এই 2019 পদো সংলগ্ন হ'ব পাৰে এই যিটো আমাৰ পূৰ্বৰ স্বাস্থ্য বিভাগৰ কম্বাইণ্ড ভেকেঞ্চি, কাৰণ এই গোটেইখিনি ভেকেঞ্চিৰ এটাই পৰীক্ষা পাতিব বুলি চৰকাৰখনে উল্লেখ কৰিছিলে। কিন্তু ইয়াতে এটা কথা হ'ব, ইয়াতে যিখিনি Grade-3 টেকনিকেলৰ পোষ্ট সেইখিনি পদৰ বেলেগকৈ পৰীক্ষা হ'ব লাগিব, কাৰণ অলৰেডি যি 5000 পোষ্ট পূৰ্বতে আহিছিলে সেই 5000 পোষ্টৰ Grade-3 টেকনিকেল পদৰ পৰীক্ষাটো হৈ গৈছে। DME-ৰ এইবাৰৰ যিখিনি পদ সেইখিনিৰ অহা 26 তাৰিখৰ পৰা 9 জানুৱাৰী 2023ৰ ভিতৰত অনলাইন আবেদন চলি থাকিব, আৰু সেইখিনি সময়ত যদি ইয়াৰ আগতে কোনোবাই এপ্লাই কৰা নাছিলে তেওঁলোকে এপ্লাই কৰিব পাৰিব, অথবা ইয়াৰ আগতে এপ্লাই কৰাসকলেও কৰিব লাগিব পাৰে যদিহে এই নতুন পদখিনিৰ এক্সামটো আগৰ পদখিনিৰ লগত সংলগ্ন নকৰে। তো সেই বিষয়ে আমি আজি আৰু অহাকালিৰ ভিতৰতে নোটিচ পাই যাম, কাৰণ 26 তাৰিখৰ পৰা যিহেতু এপ্লাই আৰম্ভ হ'ব। বৰ্তমান সকলোৰে হাতত যিখন নোটিচৰ স্ক্ৰীনশ্বট আছে সেইখন হৈছে এইখন, কাছাৰ ডিষ্ট্ৰিক্টৰ এক্সাম চেণ্টাৰক লৈ এই নোটিচখন আহিছিলে। ডাইৰেক্টৰেট অফ মেডিকেল এডুকেশ্যন আছাম, হেল্থ ছাৰ্ভিচেছ, ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচ, ফেমিলি ৱেলফেয়াৰ আৰু আয়ুষ আছাম, এই গোটেইখিনি পদৰ সংলগ্ন এক্সাম 22 জানুৱাৰী 2023 11:00 পৰা 12:30 আৰু ইয়াতে কেণ্ডিডেটৰ সংখ্যাও উল্লেখ আছিলে। যদি সম্পূৰ্ণ ইয়াতে যিখন লিষ্ট সেইখন পোৱা যায় তেনেহ'লে গোটেই জিলাবিলাকৰ চেণ্টাৰ কিমান কেণ্ডিডেটে এপ্লাই কৰিছে সেই বিষয়ে পোৱা গ'লহেঁতেন, কিন্তু সেইটো এতিয়ালৈকে আমাৰ হাতত পৰা নাই। হাতত পৰিলে আপোনালোকক সেইটো জনাই দিম। আৰু ইয়াৰ আগৰ নোটিচবিলাক চাওক, এইবিলাকতো এক্সাম কেঞ্চেল হৈছে আমি গমেই পাইছোঁ। ইয়াতে এই নোটিচখন পূৰ্বৰে আছিলে য'ত কৈছিলে যে Grade-3 টেকনিকেল পদৰ এক্সামটো 29 মে 2022 অনুষ্ঠিত হ'ব আৰু বাকীখিনি পদৰ পিছত হ'ব। তো যিখিনি Grade-3 টেকনিকেল পোষ্ট সেইখিনি ইয়াৰ আগৰ পদখিনিৰ এক্সামটো হৈ গৈছে। তাৰপাছত আমি গমেই পাইছোঁ কিমানবাৰ এক্সাম প্ৰস্পন হৈছে। এইখন এখন প্ৰস্পন নোটিচ আছিলে যিখনত উল্লেখ আছিলে যে 3টা ছেশ্যনত হোৱাৰ কথা আছিলে 15 মে 2022, কিন্তু সেই 3টা ছেশ্যনত হোৱা যিটো তাৰিখ সেই তাৰিখটোৰ এক্সাম কেঞ্চেল হৈছিলে আৰু পিছত মাথো এটা শ্বিফ্টত Grade-3 টেকনিকেল পদখিনিৰ এক্সাম অনুষ্ঠিত হৈ গ'ল। এতিয়া ইয়াতে চাওক 15 মে 2022 3টা ছেশ্যনত যে হ'ব লগা আছিলে তাৰে টাইমটো, প্ৰথমতে Grade-3 নন টেকনিকেলৰ 9:30 পৰা 11:00 হোৱাৰ কথা আছিলে, তাৰপাছত Grade-4ৰ 12:30 পৰা 2:00 আৰু Grade-3 টেকনিকেলৰ 3:00 পৰা 4:30, কিন্তু এই সকলোবিলাক কেঞ্চেল কৰি কি কৰিলে এই যিটো Grade-3 টেকনিকেল সেইটো 11:00 পৰা 12:30 কৰি দিছিলে। আৰু সেই সময়ত যি 5000 পোষ্ট আহিছিলে 2022ৰ জানুৱাৰী বা 2021ৰ লাষ্টত তাতে মুঠ 9,19,000 কেণ্ডিডেটে এপ্লাই কৰিছিলে, কিন্তু এতিয়া দেখা গৈছে যিটো টাইমিং দিছে সেই টাইম মতে যদি এক্সামটো অনুষ্ঠিত হয় 22 তাৰিখে তেনেহ'লে সেই দিনটোত আৰু বেলেগ শ্বিফ্টত এক্সাম হোৱাৰ আশা ক্ষীণ আছে। তো তেনেক্ষেত্ৰত 7 দিন আগত অথবা 7 দিন পিছত Grade-3 নন টেকনিকেল পদখিনিৰ এক্সাম অনুষ্ঠিত হোৱাটো আমি দেখিবলৈকে পাম। তো 22 জানুৱাৰী এটা ৰবিবাৰ হয়, 15 জানুৱাৰী অথবা 29 জানুৱাৰীত Grade-3 নন টেকনিকেল পদখিনিৰ পৰীক্ষা অনুষ্ঠিত হ'ব। আৰু এক্সামটোৰ যিটো চিলেবাছ সেই বিষয়েও আমি গমেই পাইছোঁ, ইতিমধ্যে সেই চিলেবাছৰ ওপৰত ভিত্তি কৰি 20টা মক PDF প্ৰস্তুত কৰা হৈছিলে। মক পেপাৰ Grade-3 টেকনিকেলত অহা প্ৰশ্নৰ ভিত্তি কৰি এই মক পেপাৰখন প্ৰস্তুত কৰা হৈছে। 20টা আছে মুঠ, 20টাত 50টাকৈ 1000 প্ৰশ্ন উত্তৰ আপোনালোকে পাব। assamgkpdf.com ভিজিট কৰি অথবা ডিছক্ৰিপশ্যনৰ লিংকৰ পৰা এইখন যদি কিনিব বিচাৰে কিনি ল'ব পাৰে, ইংৰাজী মাধ্যমত আছে। 1 ঘণ্টাৰ 1.5 ঘণ্টাৰ এই পৰীক্ষাটোত মাথো 50টা প্ৰশ্নহে থাকিব। প্ৰতিটো প্ৰশ্ন 2 নম্বৰকৈ, নিগেটিভ মাৰ্কিং নাথাকে। GK, ইংলিছ, চুচি, ইয়াতে ছায়েন্স আৰু মেথছ, এই ধৰণৰ প্ৰশ্ন উত্তৰ আপোনালোকে দেখিবলৈকে পাব। তো ইয়াতে Grade-3 টেকনিকেলৰ ইংৰাজী মাধ্যমতে হৈ গ'ল, কিন্তু Grade-4ৰখিনি আমি অসমীয়া মাধ্যমত দেখিবলৈকে পাম।
তো এইখিনি আছিলে আপোনালোকক জনাবলগীয়া। এই ক্ষেত্ৰত আপোনালোকৰ মতামত কি, বা আপোনালোকে যদি গম পাইছে গ্ৰেড 3 নন টেকনিকেল পদখিনিৰ এক্সামৰ বিষয়ে, তেনেহ'লে কমেণ্ট কৰি জনাব। আৰু অহাকালি বা পৰহি যেতিয়া এই DME নতুনকৈ অহা পদখিনিৰ এপ্লাই আৰম্ভ হ'ব, সেই বিষয়ে আপোনালোকক মোবাইলত দেখুৱাই দিম কিদৰে আবেদন কৰিব লাগে। ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।